হুজাৰ উপায়ুক্ত কাৰ্যালয়ত অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। দুমাহে নিৰ্দিষ্টৰ সন্ধান উলিয়াব নোৱাৰা হুজাৰ আৰক্ষীৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ। হুজাৰ এজন চাহ জনজাতি লোকৰ নিৰ্দেশক লৈ অসম সাহিত্য জনজাতি ছাত্ৰ সন্থাৰ হুজাৰ জিলা সমিতিৰ কেইবা শতাধিক কৰ্মী বৃহস্পতিবাৰে উত্তাল কৰি তোলে হুজাৰ শংকৰদেৱ নগৰৰ উপায়ুক্তৰ কাৰ্যালয়। দুমাহে সন্ধানহীন হৈ থকা বিমল গৌৰৰ সন্ধান উলিওৱাত ব্যৰ্থ হোৱা হুজাৰ আৰক্ষীৰ বিৰুদ্ধে হেমাহিৰ অভিযোগ তুলি ছাত্ৰ সংগঠনটোৱে ৰূপায়ণ কৰে এই প্ৰতিবাদী কাৰ্যসূচীৰ। যোৱা 7 ছেপ্টেম্বৰত ডিমাপুৰৰ পৰা হুজাৰ নিজৰ ঘৰলৈ আহি থকা অৱস্থাৰ পৰা নিৰ্দিষ্ট হোৱা বিমল গৌৰৰ সন্ধান 15 দিনৰ ভিতৰত উলিয়াই দিবলৈ দাবী উত্থাপন কৰাৰ লগতে হুজাৰ আৰক্ষী থানাৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া যতীন চন্দ্ৰবৰাৰ হেমাহী আৰু বিমল গৌৰৰ ভুক্তভোগী পৰিয়ালটোক কৰা হাৰাশাস্তিৰ উচিত তদন্ত দাবী কৰিছে। ইপিনে এই দুটা দাবীৰ প্ৰতিবাদত উপায়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰ প্ৰদান কৰা ছাত্ৰ সংগঠনটোৱে ইয়াৰ অন্যথা জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ হুংকাৰ দিছে। মই ডিমাপুৰৰ ৱাইফ হওঁ। মোৰ হাজবেণ্ড মানে 7 ছেপ্টেম্বৰৰ পৰা মানে ডিমাপুৰৰ পৰা আহোঁতে ডিমাপুৰ বাই মোৰ লগত কথা পাতিছে। এতিয়া মই ঘৰত আহি আছোঁ, আজিলৈকে 3 মাহ হৈ গ'ল, মোৰ হাজবেণ্ডৰ কোনো পাত্তা নাই। আমি যেতিয়া থানাত গৈছোঁ যে এণ্টি কৰিবলৈ থানাই কৈছে আমাৰ কেছ নহয়, এইটো জিআপি পুলিচত যোৱা, জিআপি পুলিচত গৈছোঁ পূজাই থানাই কৈছে এইটো আমাৰ কেছ নহয়। পূজাই থানাত যোৱা এনেকৈ দৌৰি দৌৰি আমি 1 সপ্তাহমান ৰৈ আছিলোঁ। ৰৈ যোৱাৰ পিছত যেতিয়া ফাইন হৈছে তেতিয়া আৰু আমাৰ কৈ আছে যে এছ পি ছাৰৰ ওচৰত গৈছে, ছাৰে কৈছে যে ৰ'বা ধৈৰ্য ধৰে আনি নহয় আমি বিচাৰি আনি দিম মানুহজনক। এতিয়ালৈকে 3 মাহ হৈ গ'ল, কোনো পাত্তাই নাই আৰু সিয়ে এনেই ভোজ খাই। সেইকাৰণে মোৰ মান হাজবেণ্ডক কিমান দিন হৈ গ'ল আনি দিব পৰা নাই। এতিয়া সৰু ভোজ খাইছে বুলিয়েই আৰক্ষীয়ে আমাৰ কামটো কৰা নাই, ইমান দিন হৈ গ'ল, 3 মাহ হৈ গ'ল। ভালতে এনেকৈ নকৰিলে হয়, যিকোনো এটা কেছ দিলে হয় সোনকালে তাকদা কৰিলে হয়। ইমান দিন হৈ গ'ল, 3 মাহ হৈ গ'ল, মোৰ পোৱালি কান্দি থাকে সদায় পাপা পাপা বুলি, মই ক'ৰ পৰা পাপা আনি দিওঁ? সেইটো কাৰণে আমি কি আদিবাসী মানুহ বুলি আমাৰ কোনো হেৰি নাই নেকি? হে, আমি কি এনেই আছো নেকি? যদি আমাৰ 15 দিনৰ ভিতৰত মোৰ হাজবেণ্ডক যদি উলিয়াই আনি নিদিয়ে তেনেহ'লে আমি আদিবাসীয়ে কি কৰিম? এইটো আমি আইন নিজৰ হাতত ল'ম, আমি ক'ব নোৱাৰোঁ। 6/9 তাৰিখে আপোনাৰ ডিমাপুৰৰ পৰা আহি থকা অৱস্থাত বিমল গৌৰ নামৰ ব্যক্তিজনে ডিমাপুৰত নিৰ্দেশ হৈছে আৰু এই কথা যেতিয়া আৰক্ষী থানাত অৱগত কৰিলে তেতিয়া আৰক্ষীসকলে মন্তব্য কৰে যে তেওঁলোকৰ কেছ নহয় বুলি। আৰু যেতিয়া তেওঁলোকে 1 সপ্তাহলৈকে দৌৰাই থাকে পৰিয়ালবৰ্গৰ পৰা 8,000 টকা লৈ কিনে, যতীন চন্দ্ৰ বৰা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া, তেওঁ 8,000 টকা লৈ কিনে কেছটো ৰুজু কৰে। কোন থানা? হুজাই থানাৰ পৰা। হুজাই থানাৰ অচি যতীন চন্দ্ৰ বৰাই কেছটো ৰুজু কৰে আৰু বৰ্তমান পৰ্যন্তলৈকে কোনো ধৰণৰ অনুসন্ধান তেওঁলোকে কৰি দিব পৰা নাই। আৰু আমি ইয়াত প্ৰতিষেধক কাৰ্যসূচী আপোনালোকক অসম চৰকাৰ তথা জিলা প্ৰশাসনক আমি দাবী জনাওঁ যে যদি 15 দিনৰ ভিতৰত তেওঁলোকে অনুসন্ধান কৰি আমাক দিব নোৱাৰে তেতিয়াহ'লে আমি ইয়াতকৈ ভয়াৱহ গণতান্ত্ৰিকমূলকভাৱে প্ৰতিবাদ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। তেওঁলোক এছ পি ছাৰৰ ওচৰত যেতিয়া যায় এছ পি ছাৰে এনেকুৱা টুলুঙা মন্তব্য দিয়ে যে তেওঁ কয় যে এইটো আমাৰ আৰক্ষীৰ কেছ নহয় বুলি। আমি ছাত্ৰ সন্থাই এইটো দাবী জনাওঁ যে ইয়াৰ দ্বাৰা যে যদি তেওঁলোকৰ যদি এইটো কেছ নহয় তে কাৰ কেছ? এইটো কাৰ কেছ যদি হ'লে আমাৰ আদিবাসী মানুহৰ কোনো কোনো মৰ্যাদা নাই নেকি? আমাৰ আদিবাসী মানুহৰ কোনো মৰ্যাদা নাই? যদি আমাৰ মৰ্যাদা নাই তেতিয়াহ'লে আমাক ডিক্লেৰেশ্যন দি দিয়ক যে আমাৰ ইয়াত কোনো অধিকাৰ নাই অসমত থকাৰ। আমি ইয়াতে খুলি খিলঞ্জীয়া মানুহ, আমি অসম চেঞ্চুৰী ছাত্ৰ সন্থা আদিবাসী মানুহ খিলঞ্জীয়া মানুহ। আৰু যদি খিলঞ্জীয়া মানুহৰ যদি কোনো অস্তিত্ব নাথাকে তেতিয়া অসমত কাৰ অস্তিত্ব থাকিব? বাংলাদেশীৰ অস্তিত্ব থাকিব নেকি? যদি আমাৰ যদি অস্তিত্ব নাথাকে আমি ইয়াতকৈ বহুত ডাঙৰ বৃহৎ কাৰ্যসূচী ল'ম। আৰু সেই তেতিয়া আমি বৃহৎ কাৰ্যসূচী ল'ম, সেইটো কিন্তু দায়ী অসম প্ৰশাসন আৰু আৰক্ষী হ'ব। আৰু তেতিয়া কিন্তু আইন আমাৰ হাতত ল'বলৈ আমি বাধ্য হ'ম। মানুহৰ এটা অস্তিত্ব থাকে, এটা সৰু বাচ্চা আছে, এই যে তাৰ মা হয়, সৰু বাচ্চা আছে, এই সৰু বাচ্চা কোনে পোহপাল দিব? আৰু কিয় পোহপাল দিব নেকি? 9 দিনৰ ভিতৰত আমাক যদি অনুসন্ধান কৰি নিদিয়ে তেতিয়া আমাৰ বৃহৎ কাৰ্যসূচী হ'ব আৰু তেতিয়া আমি আইন হাতত ল'বলৈ বাধ্য হ'ম। আমাৰ আদিবাসী মানুহ, আমি বহুত খৰখীয়া চিলা মানুহ, আমি আমি যদি কিন্তু তেৰা হওঁ কাৰ ধনু কুলিয়াই আনিম আমি? তেতিয়া কিন্তু অসম আৰক্ষীয়ে আমাক কেতিয়াও ৰক্ষা কৰিব নোৱাৰিব আৰু কেতিয়াও আমাক বাধা দিব নোৱাৰিব। লংকাৰ পৰা কৃষ্ণ হাজৰিকা, ৰিপৰ্ট টাইমছ, গুৱাহাটী।